নমস্কাৰ বন্ধুসকল ইয়াংষ্টাৰ পল্ট্ৰিলৈ আপোনালোকে স্বাগতম নিপুল ডিংকাৰ সেট সাপ্লাই দিছোঁ কলিয়াবৰ ইনষ্টলেশ্যন ক্লিয়াৰ কৰিলোঁ এইখন ফাৰ্মতে আগতে মই ইনষ্টলেশ্যন কৰি থৈ গৈছিলোঁ ক'ব গ'লে 110 ফুটৰ মই কাম কৰিছিলোঁ এতিয়া গোটেই সম্পূৰ্ণ গোটেই ফাৰ্মখনে নিপুল ডিংকাৰ ছিষ্টেম কৰিলোঁ টোটেল ফাৰ্মখনৰ দীঘলটো আছে 170 ফুট আৰু 26 ফুট বহল আছে টিঙৰ ফাৰ্ম হয় আপোনালোকে দেখা পাইছে ওপৰৰ সেটটো টিঙৰ হয় পাৰ্মানেণ্ট হিচাপত বনাইছে সাইডটো আপোনাৰ লিণ্টাৰ মাৰি দিছে পকা ঢালাই খুঁটা আছে মাজতো চেণ্টাৰটো পকা ঢালাই খুঁটা আপোনালোকে দেখা পাইছে আৰু তলটো ফ্ল'ৰ হৈ ফাৰ্মখন আপোনালোকক দেখাই দিছোঁ আৰু নিপুল ডিংকাৰ ছিষ্টেম মই সম্পূৰ্ণ কৰি দিলোঁ গোটেই ক্লিয়াৰ কৰিলোঁ এখন ফাৰ্মৰ গোটেই ওপৰলৈকে কৰি দিলোঁ আৰু ওপৰৰ আগৰ যোনটো পাৰ্ট এটা পাৰ্ট আপোনাৰ সম্পূৰ্ণভাৱে চাং ফাৰ্ম আছে আৰু এডোখৰ আপোনাৰ আছে ক'ব গ'লে ফ্ল'ৰ আপোনালোকে দেখা পাইছে আৰু যোনজন দাদাৰ ফাৰ্মত মই নিপুল ডিংকাৰ সেট ছাপ্লাই দি পেলাই ইনষ্টলেশ্যন কৰিছোঁ তেখেতক আপোনালোকৰ আগত মই চিনাকি কৰি দিছোঁ নমস্কাৰ মোৰ নাম ৰূপকজ্যোতি বৰা দাদাৰ নামটো ৰূপকজ্যোতি বৰা আপোনালোকে গম পাইছে কলিয়াবৰ হয় আৰু আপুনি এতিয়া কি কোম্পানীত কৰি আছে বৰ্তমান বাৰামতি কোম্পানী বাৰামতি কৰি আছে দাদা এতিয়া বাৰামতি কোম্পানী কণ্টেক্ট ফাৰ্মিং কৰি আছে এতিয়া আকৌ নেক্সট পোৱালি কেতিয়াকৈ ভাব বিহু পাছত নেকি বিহু পাছত ভাব আজি ক'ব গ'লে বিহু কাতি বিহু আজি 1 তাৰিখ নহয় কাতি 1 তাৰিখ আজি বিহুৰ দিনাখন ভিডিঅ' শ্বুট কৰি আছোঁ আপোনালোকে গম পাইছে অলপ পাছত মই ঘৰত যামগৈ ক'ব গ'লে আজি সিহঁতি ক'ব গ'লে 3 দিন লাগি গ'ল দাদা ফাৰ্মত আৰু এতিয়া ঘৰত যোৱা দিনা সিহঁতি ক'ব গ'লে 4 দিন হ'লগৈ টাইম ক'ব গ'লে 3 দিন ইয়াত কামতে লাগিলে আমাৰ আৰু পানী কেপাচিটি কিমান দিছোঁ সেইটো আপোনালোকক দেখাই দিমগৈ আগলৈ গৈ লৈ পেলাই ইয়াত 4টা লাইন ইনষ্টলেশ্যন কৰা হৈছে আপোনালোকে দেখা পাইছে আগলৈ পানী টেংকি আছে আপোনালোকক মই আগলৈ গৈ পেলাই দেখাই দিছোঁ আৰু দাদা ফাৰ্মত ডাঙৰ ডাঙৰ এক্সজষ্ট ফেন লগাই থৈছে 60x60 এক্সজষ্ট ফেন ভেণ্টিলেশ্যনটো ভাল কৰিবৰ কাৰণত ফাৰ্মত যিটো এমনিয়া গেছ হয় বাহিৰলৈ ঠেলি পেলাই উলিয়াই দিয়ে এমনিয়া গেছটো বাহিৰলৈ উলিয়াই দিয়ে এক্সজষ্ট ফেনে আপোনালোকে দেখা পাইছে এক্সজষ্ট ফেন ইউজ কৰি থৈছে ইয়াত এখন এক্সজষ্ট ফেন আছে আৰু আগলৈ এখন এক্সজষ্ট ফেন আছে 60x60 এক্সজষ্ট ফেন এইবিলাক ইচি ফাৰ্মত ইউজ কৰে এনভাইৰনমেণ্ট কণ্ট্ৰল যোনবিলাক ফাৰ্ম সেইবিলাকত ইউজ কৰে আপোনালোকে গম পাইছে আৰু এইখন আপোনাৰ সম্পূৰ্ণৰূপে চাং ফাৰ্ম আপোনালোকে দেখা পাইছে এইটো পাৰ্ট হ'ল সম্পূৰ্ণৰূপে চাং আৰু আগলৈ আপোনালোকক মই দেখাই দিছোঁ পানী টেংকিবিলাক আপোনালোকে দেখা পাইছে ওপৰত এটা 500 লিটাৰ টেংকি আৰু এটা 200 লিটাৰ টেংকি ক'ব গ'লে টোটেল 700 লিটাৰ পানী কেপাচিটি দিয়া হৈছে 200 লিটাৰটো মেডিচিন ভেকচিন এইবিলাক ইউজ কৰিবৰ কাৰণে দিয়া হৈছে আৰু 500 লিটাৰটো নৰ্মেল পানী গোটেই সেটটো ইনষ্টলেশ্যন ক্লিয়াৰ হৈ গ'ল আমাৰ আপোনালোকে দেখা পাইছে আৰু নিপুল ডিংকাৰটো কৰি ল'লে 0 ডেজ টু লিফ্টিং ফাৰ্মাৰজনৰ কষ্টটো কমি যায় পৰিশ্ৰমটো কমি যায় ইয়াত আপোনাৰ ক'ব গ'লে মিনুৱেল ডিংকাৰ কোনো প্ৰয়োজন নাই 0 ডেজ টু লিফ্টিং আপোনাৰ নিপুল ডিংকাৰ ছিষ্টেমত চলে আৰু ইয়াত পানীটো ৱেষ্ট কৰিব নোৱাৰে লিটাৰটো ভাল হৈ থাকে লিটাৰটো ভিজি নাযায় লিটাৰটো শুকান ড্ৰাই হৈ থাকে আৰু চাং ফাৰ্মৰ কাৰণে নিপুল ডিংকাৰটো আৰু ক'ব গ'লে ভাল অটো ডিংকাৰ লগালে মিউৰেল ডিংকাৰ লগালে পানীটো পেলাই দিয়ে তলত আপোনাৰ ড্ৰপিঙত যদি পানী পৰিব যেতিয়া এমনিয়া গেছ হৈ যায় এমনিয়া গেছ লটো বাৰত প্ৰব্লেম আহি যায় এছাইটিছ প্ৰব্লেম আহি যায় চিআৰডি প্ৰব্লেম আহি যায় প্ৰেছাৰ ষ্টকতো মৰি যায় বেছিকৈ গেছ হ'ব হ'লে ফাৰ্মত এইবিলাক প্ৰব্লেম আহি যায় আৰু নিপুল ডিংকাৰটো কৰি ল'লে শুকান ড্ৰাই হৈ থাকিব পানী নেপেলালে আপোনাৰ এমনিয়া গেছটো কম হয় আৰু ক'ব গ'লে বহুত বেমাৰ আজাৰৰ পৰা মুৰ্গীটো আপোনাৰ ছেফ হৈ থাকে নিপুল ডিংকাৰ ছিষ্টেমটো কৰি ল'লে আৰু নিপুল ডিংকাৰ ছিষ্টেমটো 0 ডেজ টু লিফ্টিং মেন পাৱাৰটো বহুত কমি যায় অনলি ইয়াত দানাটো দিব লাগে আৰু ৰেগিং কৰিব লাগে চাং ফাৰ্ম হ'লেতো ৰেগিঙো কৰিব নালাগে অনলি দানাটোহে দিব লাগে আৰু আপোনাৰ ডিছইনফেক্টেড স্প্ৰে'বিলাক মাৰিব লাগে সেইবিলাক মাৰি থাকিলে ভাল হয় ক'ব গ'লে বীজাণুবিলাক আপোনাৰ মৰি থাকে ফাৰ্মত যিবোৰ বেক্টেৰিয়া ভাইৰেল আপোনাৰ হয় ফাৰ্মত সেইকাৰণে ডিছইনফেক্টেড স্প্ৰে'বিলাক মাৰি থাকিব লাগে ফাৰ্মখন ক্লিন কৰি ৰাখিবৰ কাৰণত আৰু এতিয়া ক'ব গ'লে টাইম হৈ গ'ল 10টা বাজি গ'লগৈ মই এতিয়া ঘৰত যাবলৈ হৈ গ'ল আৰু আজি বিহু বতৰ ক'ব গ'লে বিহু শুভেচ্ছাও থাকিল সকলোবোৰ বন্ধু বান্ধৱীলৈ আপোনালোকক ফাৰ্মখনৰ বাহিৰৰ পৰিৱেশটো মই দেখাই দিছোঁ বাহিৰৰ পৰা ছাইডটো আপোনালোকে দেখা পাইছে ছাইডত জিআই জালিটো ইউজ কৰিছে জিআই জালিটো ইউজ কৰিলে ভেণ্টিলেশ্যনটো ভাল হয় এয়াৰটো ভালদৰে পাছ হয় ক'ব গ'লে আৰু টিঙৰ ফাৰ্ম বনাব হ'লে আপোনালোক আৰু এটা কথা কৈ দিছোঁ মাজৰ চেণ্টাৰ হাইটটো কিমান ৰাখিব মাজৰটো মিনিমাম আপোনালোকে 15 ফুট হাইট ৰাখিব ছাইডতো আপোনালোকে 9 ফুট ৰাখিব তাতকৈ যদি চাপৰ বনাব তেতিয়া টেম্পাৰেচাৰটো বেছিকৈ হ'ব গৰমত এই প্ৰব্লেমটো আহিব সেইকাৰণে ছাইডটো আৰু মাজৰ চেণ্টাৰ হাইটটো আপোনালোকক মই ক'লোঁ সেইটো মতে আপোনালোকে টিঙৰ ফাৰ্ম বনাব হ'লে দেখা পাইছে ফাৰ্মখনৰ বাহিৰৰ পৰিৱেশ ওপৰত গোটেই টিং হয় টিঙৰ ছেট হয় ফাৰ্মটো দীঘল আছে আপোনালোকে দেখা পাইছে আগলৈও আৰু এখন ফাৰ্ম আছে সেইখনত তেখেতে গাহৰি ফাৰ্মিং কৰি আছে ক'ব গ'লে আগলৈ আৰু তেখেতৰ অটো ডিংকাৰ আছিলে প্ৰথম অৱস্থাত অটো ডিংকাৰ চলাইছিলে অটো ডিংকাৰবোৰ তেখেতে বিক্ৰী কৰি দিলে ছেকেণ্ড হেণ্ড অটো ডিংকাৰবিলাক আপোনালোকে দেখা পাইছে অলপ চলপ অটো ডিংকাৰবিলাক পৰি আছে একেবাৰে ডেমেজবিলাক ইয়াত পৰি আছে আৰু ক'ব গ'লে 120 পিচ তেখেতৰ অটো ডিংকাৰ আছিলে চেল কৰি দিলে আৰু এতিয়া মিনুৱেল ডিংকাৰ অলপ আছে চেল কৰিবৰ কাৰণত আপোনালোকে ল'ম বুলিলে ল'ব পাৰে মোৰ লগত কণ্টেক্ট কৰিব দাদাৰ নাম্বাৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰি পেলাই লৈ ল'ব আৰু মোৰ হোৱাটছআপ নাম্বাৰটো দি দিছোঁ স্ক্ৰীনত 8723025005 এতিয়া হোৱাটছআপ কৰিব মিনুৱেল ডিংকাৰ 3 লিটাৰ ছেকেণ্ড হেণ্ড যদি লাগে মই দাদা ভাগৰ নাম্বাৰটো দি দিম ৰূপকজ্যোতি বৰা তেখেতৰ নাম্বাৰটো দি দিম আপোনালোকে কণ্টেক্ট কৰি লৈ পেলাই আপোনালোকে মিনুৱেল ডিংকাৰটো ল'ব পাৰিব কম প্ৰাইচত দি দিব
যিহেতু এতিয়া তেখেতে নিপল ড্ৰিংকাৰ ছিষ্টেম কৰি ল'লে, এতিয়া কোনো মেনুৱেল ড্ৰিংকাৰৰ ইয়াত প্ৰয়োজন নাই। যিহেতু ষ্টল লিফ্টিং আপোনাৰ নিপল ড্ৰিংকাৰ ছিষ্টেমতে চলিব। এতিয়া ৰূপংকৰ দৰ্শকৰ ফাৰ্মৰ পৰা ওলাইছোঁ। তেখেততো ক'ব গ'লে ফাৰ্ম এৰিয়া হয়, ঘৰ অলপ আগত আছেগৈ। গাহৰি এতিয়া বৰ্তমান কেইটা আছেগৈ? গাহৰি 14টামান আছে। 14টামান আছে ন? তেখেতৰ গাহৰিও আছে। গাহৰি ফাৰ্মখন অলপ আঁতৰত আছে। ক'ব গ'লে ইয়াৰ পৰা ডিষ্টেঞ্চটো আপোনাৰ 60-70 ফুটমান হৈ যায়গৈ। ইমানটো দূৰত আপোনাৰ গাহৰি ৰাখিছে। ইয়াৰ পৰা টিঙেলিলৈ গুচি যামগৈ গাড়ীত উঠিবৰ কাৰণেও। এইখনেই হ'ল গাহৰি ফাৰ্ম। আগলৈ গাহৰি আছে, আপোনালোকে গম পাইছে। এইখনো ব্ৰইলাৰ ফাৰ্মৰ গতে বনাই থৈছে ডাঙৰকৈ। ফিউচাৰত ক'ব গ'লে গাহৰিত যদি প্ৰফিট দেখা নাযায় নহয় জানো, তেতিয়া ব্ৰইলাৰ ফাৰ্ম কৰি দিব। ব্ৰইলাৰ হ'বগৈ। আপোনালোকে দেখা পাইছে এইটো ফাৰ্মতে আগলৈ গাহৰি ৰাখিছে। আৰু মানুহৰ ঘন জনবসতিৰ পৰা আঁতৰি পেলাই আছে ফাৰ্মটো। আপোনালোকে দেখা পাইছে মানুহৰ ঘন জনবসতিৰ পৰা আঁতৰি থাকিলে অলপ ছেফটি হৈ থাকে ফাৰ্মবিলাক। বেমাৰ আজাৰটো কম হয় অলপ আঁতৰত হৈ থাকিলে। নহ'লে আপোনাৰ মানুহৰ গাত লাগি পেলাই বহুত বীজাণু আপোনাৰ ক'ব গ'লে আহি যায়, ভাইৰেল ডিজিজ আহি যায় মানুহৰ সংস্পৰ্শত থাকিলে। ক'ৰবাত যদি বেমাৰী ফাৰ্মৰ পৰা আহি লৈ পেলাই আপোনাৰ ফাৰ্মৰ ছাইডেদি গুচি যায়, তেতিয়া বেমাৰ আহি যায়। এতিয়া আমি গৈ আছোঁ, আপোনালোকে দেখা পাইছে। আপোনালোকে দেখা পাইছে এখন ফ্লাইঅভাৰ বনি আছে কলিয়াবৰত। কমপ্লিট হোৱাগৈ নাই আৰু অলপ কাম বাকী আছে। ফ্লাইঅভাৰ ছাইডেদিয়ে নামি পেলাই যাবগৈ লাগে।